हाय दोस्तों वेलकम बैक टू आवर Sciphy Academy यूट्यूब चैनल आमी फार्स्टत एटा भिडिओ अपलोड करिसिलु टेक क्वेश्चनर ऊपर आज आमी पार्ट 2 डिस्कस करिम टेक क्वेश्चनर फार्स्ट पार्टत मैं डिस्कस करिसिलु केनेके टेक क्वेश्चन करिब लागे केनेकुवा धৰণৰ स्टेटमेन्टर লগত केनेकुवा आमार टेक क्वेश्चन व्यवहार হয় আজি আৰু ভালকে আমি ডিটেইলছত पार्ट 2 टेक क्वेश्चनर বিষয়ে আলোচনা কৰিম मैं आशा करिछु बा मैं आशा करूँ जे এই पार्ट 2 আপোনালোকে যদি চায় তেনেহলে আৰু টেক क्वेश्चनर ওপৰত যিমানবোৰ আপোনালোকৰ কনফিউজন আছিল বা অসুবিধা আছিল হেবোৰ গোটেইবোৰ দূৰ হৈ যাব মই এই বক্সত কেইটামান বস্তু লিখিছিলো যেনেকৈ আগত কৈছিলো মই যে টেক क्वेश्चनर সাবজেক্ট এটা কেতিয়াও এটা নাউন হ'ব নোৱাৰে সদায় কি হ'ব প্ৰনাউন হ'ব তো টেক क्वेश्चनत যেনেকৈ এভরিবডি যদি এটা সাবজেক্ট থাকে এটা স্টেটমেন্টৰ টেক क्वेश्चनत কি হ'ব দে হ'ব যদি এভরিওয়ান থাকে টেক क्वेश्चन এটা স্টেটমেন্টৰ টেক क्वेश्चनत কি হ'ব দে হ'ব মানে এতে যিমানবোৰ সাবজেক্ট লিখা হৈছে এটা স্টেটমেন্টৰ এই গোটেইবোৰৰ পৰিৱৰ্তে কি হ'ব দে হ'ব কিন্তু এই গোটেইবোৰ সাবজেক্ট কিন্তু থার্ড পারসন সিঙ্গুলার নাম্বার মানে এই সাবজেক্টবোৰ এটা থার্ড পারসন সিঙ্গুলারক বুজায় কিন্তু আমার টেক क्वेश्चनत কি হ'ব দে হ'ব লাগিব এইবোৰ যদি এটা স্টেটমেন্টৰ সাবজেক্ট থাকে মই এক্সাম্পলৰ সহায়ত কেনেকৈ এইবোৰ থাকিলে যে দে হয় টেক क्वेश्चनत সেইটো বস্তু ক্লিয়াৰ কৰিম কেইটামান এক্সাম্পলৰ সহায়ত প্ৰথম মই এটা সেন্টেন্স লিখিছো এভরিওয়ান wants money সাপোজ আপোনাক এই স্টেটমেন্টটো দিয়া হৈছে এইটোৰ লগত এটা টেক क्वेश्चन এড কৰিব লাগে তেনেহলে ইয়াতে যেটো বক্স লিখিছো মই বক্সৰ ভিতৰত কিন্তু আছে এভরিওয়ান আছে তো এভরিওয়ানের পৰিৱৰ্তে যেতিয়া আমি টেক क्वेश्चनত সাবজেক্ট বহাম তেতিয়া কি বহাব লাগিব দে বহাব লাগিব তেনেহলে এভরিওয়ানৰ পৰিৱৰ্তে কি হ'ব দে হ'ব এতিয়া কথাটো হল যে স্টেটমেন্টটো এটা পজিটিভ স্টেটমেন্ট আছে মই কৈছিলো যে এটা পজিটিভ স্টেটমেন্টৰ লগত টেক क्वेश्चनটো সদায় এটা নেগেটিভ হ'ব লাগিব তেনেহলে এতে যদি মই নেগেটিভ কৰো তেনেহলে এতে অক্সিলাৰি ভার্ব নাই অক্সিলাৰি ভার্ব না থাকিলে আমি ডু বা ডাজ লব লাগে প্ৰেজেন্টৰ ক্ষেত্ৰত এটো প্ৰেজেন্ট আছে গতিকে কি হ'ব ডু বা ডাজ হয় কিন্তু এভরিওয়ানৰ লগত তো ডাজ নহব ডু হ'ব গতিকে আমি এতে ডু দিম মানে ডোন্ট দিব লাগিব ডোন্ট আৰু এভরিওয়ানৰ পৰিৱৰ্তে কি হ'ব দে হ'ব বাস এইটো টেক क्वेश्चन एवरीवन वांट्स मनी माने डोंट दे बुझी पालो जे एवरीवन एवरीबडी থাকিলেও সেম হ'ব যে ডোন্ট দে বা যেটো টেন্স থাকিব হেইটো টেন্সৰ মতে আমাৰ নেগেটিভ টু কৰি বহাব লাগিব সেকেন্ডত নো ওয়ান ওয়াজ প্রেজেন্ট देयर এই স্টেটমেন্টৰ লগত এটা টেক क्वेश्चन এড কৰিব লাগে এতে নো ওয়ান আছে নো ওয়ান মানে আমাৰ কি হ'ব দে হ'ব তেনেহলে নো ওয়ান থার্ড পারসন সিঙ্গুলার এতে ওয়াজ হইছিল কিন্তু যেতিয়া আমি নো ওয়ানৰ পৰিৱৰ্তে দে বহাম তেতিয়া কিন্তু ওয়াজ নহয় ওয়্যার হ'ব আৰু এই স্টেটমেন্টটো এটা নেগেটিভ স্টেটমেন্ট আছে টেক क्वेश्चन কি হ'ব পজিটিভ হ'ব গতিকে হ'ব ইয়াতে ওয়্যার দে বাস হৈ গল আমাৰ টেক क्वेश्चन আৰু কেইটামান एग्जांपल মই দি যেনেকুৱা আৰু এটা एग्जांपल লিখি আছো যে এনিবডি অর এনিওয়ান can cross the river এই স্টেটমেন্টৰ লগত এটা টেক क्वेश्चन এড কৰিবলৈ দিয়া হল আপোনালোকক এতিয়া কথা হল যে আমি পালো যে এনিওয়ানৰ পৰিৱৰ্তে কি হ'ব দে হ'ব এতে অক্সিলাৰি ভার্ব কিন্তু আছে ক্যান আছে তো এইটো স্টেটমেন্ট এটা পজিটিভ আছে টেক क्वेश्चन কি হ'ব নেগেটিভ হ'ব তেনেহলে কান্ট এনিওয়ানৰ পৰিৱৰ্তে কি হ'ব দে হ'ব কান্ট দে তেনেহলে আপোনালোকে কিন্তু এইকিটা নোট ডাউন কৰি লব যে এইকিটা যদি থাকে এটা স্টেটমেন্টৰ সাবজেক্ট তেনেহলে আমি টেক क्वेश्चन দিয়াৰ পৰিৱৰ্তে কি দে হ'ব কেতিয়াও কিন্তু হি বা সি কেতিয়াও নহয় আৰু কেইটামান আছে সেইকিটা আমি ডিসকাস কৰিম এতিয়া মই আৰু কেইটামান সাবজেক্ট লিখিছো স্টেটমেন্টৰ যিবোৰ থাকিলে পৰিৱৰ্তনটো কেনেকৈ হ'ব চাই লওক যদি এভরিথিং থাকে আগত পালো যে এভরিবডি থাকিলে দে হ'ব কিন্তু এভরিথিং থাকিলে ইট হ'ব এনিথিং থাকিলে ইট হ'ব সামথিং থাকিলে ইট হ'ব নাথিং থাকিলেও ইট হ'ব আৰু যদি দিস থাকে যদি প্লুরালৰ যেটো দিস হেতু হ'ব কি দে দোস থাকিলেও দে কিন্তু দিস থাকিলে টেক क्वेश्चनত হ'ব ইট আৰু যদি দ্যাট থাকে তেনেহলে টেক क्वेश्चनত ইট হ'ব এতিয়া এইকেইটাৰ মই एग्जांपल দি আপোনালোকক বুজাই দিম ভালকে যে কেনেকৈ এইবোৰৰ পৰিৱৰ্তে আমি ইট বহাম কেনেকৈ হেবোৰ বহাম আৰু ফার্স্ট एग्जांपल টু এভরিথিং has gone
ৰং টুডে এই ষ্টেটমেণ্টৰ লগত এটা টেগ কুৱেশ্যন আমাৰ এড কৰিব লাগে এই ষ্টেটমেণ্টত আমি কেনেকৈ টেগ কুৱেশ্যন এড কৰিম এইটো ষ্টেটমেণ্টৰ ছাবজেক্টত আছে আমাৰ এভৰিথিং মই যেটো বক্সত দিছো এভৰিথিং থাকিলে আপোনালোকৰ কি বহাব লাগিব ইট বহাব লাগিব এতিয়া সিম্পল কথাটো তো আপোনালোকে জানেই যে ষ্টেটমেণ্টটো কি আছে পজিটিভ আছে টেগ কুৱেশ্যন নেগেটিভ হ'ব তেনেহলে হেজন্ট এভৰিথিংৰ পৰিৱৰ্তে কি হ'ব ইট হ'ব এনেকৈ বাকিবোৰো আপোনালোকৰ কৰিব লাগিব আৰু এটা এক্সাম্পল মই দি আছো This is a big building. এই স্টেটমেন্টৰ লগত দিস আছে মানে কি সাবজেক্টত মানে টেগ কুৱেশ্যনত কি হ'ব ইট হ'ব এই স্টেটমেন্টৰ পজিটিভ আছে টেগ কুৱেশ্যন নেগেটিভ হ'ব ইজন্ট এতে কেইটামান বিষয় লিখিছো যেনেকুৱা নন লিভিং থিং যদি হয় নন লিভিং থিং যদি এটা সিঙ্গুলার হয় তেনেহলে আমি সাবজেক্ট মানে টেগ কুৱেশ্যনত লম ইট হেতু এটা প্রোনাউন আৰু নন লিভিং থিং যদি প্লুৰেল হয় তেনেহলে আমি টেগ কুৱেশ্যনৰ সাবজেক্ট হিচাপে দে লম তেনেকুৱাকৈ লিভিং থিং যদি হয় লিভিং থিং ফিমেল হলে শি মেল হলে হি সিঙ্গুলাৰৰ ক্ষেত্ৰত আৰু যদি প্লুৰেল হয় তেনেহলে লিভিং থিংৰ ক্ষেত্ৰতো দে লম এক্সাম্পল চাওক মাই ওয়াচ ডাজ নট ওয়ার্ক properly এইটো যেটো স্টেটমেন্ট লিখা হৈছে ইয়াতে এই স্টেটমেন্টৰ যেটো সাবজেক্ট আছে এটো এটা লিভিং থিং নহয় কিন্তু নন লিভিং থিং আৰু নন লিভিং থিংটো যে আছে এটো এটা সিঙ্গুলার হলে কি লম আমি ইট লম টেগ কুৱেশ্যনত এই স্টেটমেন্টটো পজিটিভ নহয় নেগেটিভ আছে গতিকে টেগ কুৱেশ্যন পজিটিভ হ'ব ডাজ মাই ওয়াচৰ পৰিৱৰ্তে কি হ'ব ইট হ'ব তাৰ পিছত আৰু এটা এক্সাম্পল বয়েজ আর প্লেইং এই স্টেটমেন্টৰ লগত টেগ কুৱেশ্যন এড কৰিব লাগে বয়েজ টু প্লুৰেল আৰু এটো হল লিভিং থিং গতিকে বয়েজৰ পৰিৱৰ্তে দে হ'ব তেনেহলে টেগ কুৱেশ্যনটো হ'ব আৰন্ট আৰু বয়েজৰ পৰিৱৰ্তে কি হ'ব দে হ'ব সেম বাকিবোৰো তেনেকুৱাকৈ আপোনালোকে টেগ কুৱেশ্যনত ব্যৱহাৰ কৰিব মই আশা কৰিছো এইকেইটা আপোনালোকৰ খুবেই মানে আপোনালোকক উপকৃত কৰিব আৰু কেইটামান নিয়ম আছে সেইকেইটা চাই লওক এতে আৰু এটা মানে নিয়ম লিখিছো মই খুবই ইম্পৰ্টেন্ট যেনেকুৱা সক মানে এম নটক কেতিয়াবা মানে টেগ কুৱেশ্যনত মানে কন্ট্ৰাক্ট ফৰ্মত বহাব লাগিব কিন্তু এম নটৰ কন্ট্ৰাক্ট ফৰ্ম কিন্তু এণ্ড নহয় এম নটক যেতিয়া আমি কন্ট্ৰাক্ট ফৰ্মত বহাম তেতিয়া এম নটৰ পৰিৱৰ্তে আমাৰ আৰন বহাব লাগিব এক্সাম্পল চাওক আই এম লেট এইটোৰ লগত টেগ কুৱেশ্যন এড কৰিব লাগে এই স্টেটমেন্টটো কিন্তু এটা পজিটিভ স্টেটমেন্ট আছে তেনেহলে টেগ কুৱেশ্যনত কি হয় এমৰ লগত মানে কন্ট্ৰাক্ট ফৰ্মত নট বহাব লাগিব এমৰ লগত যেতিয়া আমি কন্ট্ৰাক্ট ফৰ্ম নট বহাম তেতিয়া এম নট নিলিখি আমি কি লিখিম আৰন্ট লিখিম গতিকে ইয়াৰ লগত যেটো টেগ কুৱেশ্যন হ'ব আৰন্ট সাবজেক্ট আই আছে আইয়ে বহিব আৰন্ট আই দ্বিতীয় নম্বৰ যেটো লিখিছো ইম্পাৰেটিভ সেন্টেন্স ইম্পাৰেটিভ সেন্টেন্সত যদি থাকে এটা স্টেটমেন্ট দিয়া হৈছে আপোনাৰ ইম্পাৰেটিভ সেন্টেন্সৰ পৰা তেনেহলে আপোনালোকে উইল ইউ ব্যৱহাৰ কৰি কেৱল মাত্ৰ টেগ কুৱেশ্যন কৰিব পাৰিব যেনেকুৱা ধৰক প্লিজ লেট মি ডু ইয়াৰ লগত আমাৰ এটা টেগ কুৱেশ্যন এড কৰিব লাগে প্লিজ লেট মি ডু এটো এটা ইম্পাৰেটিভ স্টেটমেন্ট বা ইম্পাৰেটিভ সেন্টেন্স তেনেহলে ইম্পাৰেটিভ সেন্টেন্স হলে আমি যেটো টেগ কুৱেশ্যনত ব্যৱহাৰ কৰিম কেৱল মাত্ৰ উইল ইউ বহাই দিম সো ইয়াৰ যেটো টেগ কুৱেশ্যন হ'ব উইল ইউ হ'ব ইম্পাৰেটিভ স্টেটমেন্ট যদি নেগেটিভ হয় ইভেন আপোনালোকে উইল ইউ ব্যৱহাৰ কৰিব পাৰিব পজিটিভ হলেও উইল ইউ ব্যৱহাৰ কৰিব পাৰিব থাৰ্ড যেটো লিখা হৈছে লেটস বা লেটাস এটা স্টেটমেন্ট যদি লেটস বা লেটাসেৰে আৰম্ভ হয় তেনেহলে আপোনালোকে টেগ কুৱেশ্যনত কেৱল মাত্ৰ শ্যাল উই বহাই দিলেই হৈ যাব টেগ কুৱেশ্যন এক্সাম্পল চাওক লেটস গো ফৰ এ ৱাক লেটস গো ফৰ এ ৱাক তেনেহলে এইটো নিয়মৰ পৰা লেটস আছে ইয়াতে তেনেহলে লেটস থাকিলে আপোনালোকে টেগ কুৱেশ্যনত কেৱল মাত্ৰ শ্যাল উই বহাই দিলে হৈ যাব গতিকে ইয়াতে আমি শ্যাল উই বহাই দিম ইয়াৰ কি টেগ কুৱেশ্যনটো হৈ গল মই আশা কৰিছো এইটো ভিডিঅ'ৰ পৰা আপোনালোকে মানে টেগ কুৱেশ্যনৰ ওপৰত বহুতখিনি উপকৃত হৈছে আপোনালোকৰ গতিকে আমাৰ ভিডিঅ'বোৰ আৰু চাই থাকিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আমাৰ ভিডিঅ'বোৰ লাইক কৰিব